Hi friends, welcome back to my channel. আজি মই আপোনালোকৰ মাজলৈ এটা নতুন ভিডিও লৈ আহিছো। কেনেকৈ বক্স প্লেট বেবি ফ্ৰক বনোৱা হয় 3 to 4 year বেবি গালৰ কাৰণে মই বক্স প্লেট ফ্ৰক বনাবলৈ লৈছো। এই ভিডিওটো পাৰ্ট 2 ভিডিও, পাৰ্ট 1 ভিডিওটো আপোনালোকে চাই ল'ব। ডেসক্ৰিপচন বক্সত মই লিংকটো দি থৈছো কাৰণ ভিডিওটো বেছি লং হৈ যোৱাৰ বাবে মই পাৰ্ট 1 আৰু পাৰ্ট 2 কৰি দিছো। যাতে ভিডিওটো চোৱাত আপোনালোকৰ অসুবিধা নহয় আৰু বেছি ফাষ্ট হলেও আপোনালোকে ভিডিওটো বুজি নাপাব ভালদৰে, সেইবাবে মই দুটা ভাগ কৰি লৈছো। আৰু এতিয়া মই স্কাৰ্ট পাৰ্টৰ কাটিং ষ্টিচিং কৰিম। টপ পাৰ্টৰ কাটিং ষ্টিচিংটো আপোনালোকে ডেসক্ৰিপচনত গৈ চাই ল'ব। এতিয়া প্ৰথমতে স্কাৰ্ট পাৰ্টৰ লেন্থৰ মেজাৰমেন্ট কৰি ল'ব লাগিব আৰু লেন্থ লৈছো মই 21.5। স্কাৰ্ট পাৰ্টৰ লেন্থ হৈছে 19 ইঞ্চ। 19 ইঞ্চৰ লগত 2.5 ইঞ্চ এড কৰি লৈছো ফল্ড কৰি চিলাবৰ কাৰণে। 19 ৰ লগত 2.5 ইঞ্চ মিলাই 21.5 ইঞ্চ আৰু ওয়াইড বহলটো আছে 40 ইঞ্চ। স্কাৰ্ট পাৰ্টৰ এতিয়া সেন্টাৰ মাৰ্ক কৰিব লাগিব। 40 ৰ হাফ হ'ল 20 আৰু 20 তেতিয়া মাৰ্ক এটা কৰি ল'ব লাগিব। এতিয়া স্কাৰ্ট পাৰ্টৰ 20 সেন্টাৰৰ পৰা ৰাইট সাইডে প্ৰথমতে 3.5 ইঞ্চ 3.5 ইঞ্চ কৈ ডিসটেন্সত এটা কৈ মাৰ্ক কৰি ল'ব লাগিব। এতিয়া স্কাৰ্ট পাৰ্টৰ 20 সেন্টাৰৰ পৰা অপোজিট সাইডতো 3.5 ইঞ্চ কৈ ডিসটেন্সত মাৰ্ক কৰি যাব লাগিব আৰু এনেদৰে মাৰ্ক কৰি ল'ব লাগিব দুটা পাৰ্টতে। এনেদৰে সেম মাৰ্কিং তলৰ পাৰ্টটো কৰি ল'ব লাগিব আৰু তলৰ পাৰ্টটোত মাৰ্ক কৰা মই নেদেখো। এতিয়া মেইন সেন্টাৰৰ পৰা কাপোৰটো ফল্ড কৰিব লাগিব, পইণ্ট টু পইণ্ট মিলাই ল'ব লাগিব। প্ৰথমতে ৰাইট সাইডে এটা ফল্ড কৰিব লাগিব, পইণ্ট টু পইণ্ট মিলাই আলপিনৰ সহায়ত এটেচ কৰি ল'ব লাগিব। আলপিন লগাই ল'লে কাপোৰৰ ভাঁজটো বেয়া নহয়। এতিয়া স্কাৰ্ট পাৰ্টটোৰ অপোজিট সাইডতো পইণ্ট টু পইণ্ট মিলাই ফল্ড কৰি ল'ব লাগিব আৰু আলপিনৰ সহায়ত ভাঁজটো মিলাই ল'ব লাগিব। এতিয়া সেম একে ধৰণে অপোজিট সাইডৰ প্লেটখিনি প্ৰথমতে বনাই লম। পইণ্ট টু পইণ্ট মিলাই আলপিন লগাই ল'ব লাগিব। প্লেটবোৰ এটা ৰাইট সাইডৰ ফালে আৰু এটা অপোজিট সাইডৰ ফালে ফল্ড কৰি একে ধৰণে ভাঁজ কেইটা বহুৱাই ল'ব লাগিব আৰু আলপিন লগাই ল'ব লাগিব। এতিয়া ৰাইট সাইডৰ প্লেটছখিনি বনাই ল'ম, পইণ্ট টু পইণ্ট মিলাই আলপিন লগাই ল'ম আৰু এনেদৰে দুটা পাৰ্টৰে প্লেটছখিনি বনাই ল'ব লাগিব। একে ধৰণে বেক পাৰ্টৰো প্লেটছখিনি বনাই ল'ব লাগিব। যিসকলে মোৰ ভিডিওটো চাই আছে সেইসকলে মোৰ ভিডিওটোত এটা লাইক কৰি দিব। দেখিব পাৰিছে ফ্ৰণ্ট পাৰ্টৰ নিচিনাকৈ বেক পাৰ্টতো মই প্লেটছখিনি বনাই ল'লো আৰু আলপিন লগাই ল'লো। এতিয়া ওপৰেদি ষ্টিচিংটো কৰি ল'ম এটা সাইডৰ পৰা দুইটা পাৰ্টতে। দেখিব পাৰিছে মোৰ প্লেটছখিনিৰ ওপৰেদি সিলাই কৰি লোৱা হৈ গ'ল আৰু দুইটা পাৰ্টতে মই সিলাই কৰি ল'লো। এটো দেখিব পাৰিছে বেক পাৰ্টৰ ওপৰেদিও সিলাই কৰি ল'লো আৰু এতিয়া স্কাৰ্ট পাৰ্টৰ ফ্ৰণ্ট সাইডটো সিধা কৰি লৈ স্কাৰ্ট পাৰ্টৰ বেক সাইডটো উলুটা কৰি ল'ব লাগিব ফ্ৰণ্ট পাৰ্টৰ ওপৰত আৰু ইকুৱেল কৈ মিলাই লৈ সাইডৰ পৰা চিলনিটো কৰি ল'ব লাগিব। স্কাৰ্ট পাৰ্টৰ সাইডৰ ফালে 1 ইঞ্চ মান সিলাই কৰি ল'ব লাগিব। দেখিব পাৰিছে মই দুইটা পাৰ্ট একেলগে জইন কৰি 1 ইঞ্চ মান ডিসটেন্সত সিলাইটো কৰি ল'লো।
দুইটা সাইডতে এতিয়া স্কাৰ্ট পাৰ্টটোৰ তলৰ সাইডে চিলনি কৰিব লাগিব আৰু মই তলৰ ফালে চিলনি কৰিবলৈ 2.5 ইঞ্চ বহাই লৈছিলো আৰু এতিয়া 2.5 ইঞ্চটো ফোল্ড কৰি চিলাই কৰিব লাগিব প্ৰথমতে এটা সৰুকে ফোল্ড কৰিম আৰু পাছত আকৌ এটা ফোল্ড কৰিম আৰু এনেদৰে ফোল্ড কৰি ভাঁজখিনি মিলাই লৈ চিলাইটো কৰি লম ৰাউণ্ডকৈ দেখিব পাৰিছে মোৰ স্কাৰ্ট পাৰ্টটোৰ তলৰ সাইডটো চিলাই কৰি হৈ গ'ল আৰু 2.5 ইঞ্চত মাৰ্কিং কৰি লৈ মই ফোল্ড কৰি চিলাইটো কৰি ললো যিসকল ভিউৱাৰে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সেইসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি ল'ব যাতে মোৰ নতুন ভিডিঅ'ৰ আপডেটসমূহ আপোনালোকে পাই থাকে আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু কিবা বুজি পোৱাত অসুবিধা হ'লে কমেন্টত জনাব লাইনিং কাপোৰ হিচাপে ব্যৱহাৰ কৰিবলৈও মই satin ফেব্ৰিক লৈছো 1 মিটাৰ 1 মিটাৰক মই ফোল্ড কৰি দুটা পিচ উলিয়াই লৈছো আৰু লাইনিং ফেব্ৰিকটো মেইন ফেব্ৰিকতকৈ 2 ইঞ্চ কম হ'ব লাগিব আৰু লাইনিং ফেব্ৰিকৰ ওয়াইডটো বহলটো মই মেইন ফেব্ৰিকৰ সমানে লৈছো 40 ইঞ্চ লাইনিং ফেব্ৰিকৰ লেন্থটো মেইন ফেব্ৰিকতকৈ 2 ইঞ্চ কম ল'ব লাগিব সেইভাবে মই 17 ইঞ্চ লৈছো আৰু মেইন ফেব্ৰিকত 19 ইঞ্চ আছিল আৰু 2 ইঞ্চ প্লাস কৰি 19 ইঞ্চ লৈছো 2 ইঞ্চ লৈছো ফোল্ড কৰি চিলাবৰ কাৰণে আৰু লাইনিং ফেব্ৰিকৰ ওয়াইডটো বহলটো 40 ইঞ্চ লৈছো মেইন ফেব্ৰিকৰ সমানে লাইনিং ফেব্ৰিকত প্ৰথমতে মই বেজি সূতাৰ সহায়ত ফিল কেইটা দি লম আৰু হাফ ডিসটেন্সত চিলাইটো কৰি লম দেখিব পাৰিছে বেজি সূতাৰ সহায়ত লাইনিং ফেব্ৰিকত ফিল কিটা দিয়া হৈ গল আৰু মেইন ফেব্ৰিকৰ ওয়েষ্টৰ মেজাৰমেন্টটো কৰি ল'ব লাগিব মেইন ফেব্ৰিকৰ ওয়েষ্টটো হৈছে 13 ইঞ্চ ওলাইছে আৰু হেমতে মই লাইনিং ফেব্ৰিকটো 13 ইঞ্চ ওয়েষ্ট লৈছো এতিয়া ওপৰেদি মেচিনৰ চিলাই কৰি ল'ব লাগিব আৰু ইটো পাৰ্টটো একে ধৰণে বেজি সূতাৰ সহায়ত ফিল কেইটা দি লম দেখিব পাৰিছে মোৰ ফিল কেইটাৰ ওপৰেদি চিলাই কৰি লোৱা হৈ গল আৰু দুইটা পাৰ্টতে মই চিলাই কৰি ললো আৰু এতিয়া ফ্ৰন্ট পাৰ্টটো সিধা কৰি লৈ ওপৰত বেক পাৰ্টটো উলুটা কৰি ৰাখিব লাগিব ফ্ৰন্ট পাৰ্টৰ ওপৰত আৰু দুইটা সাইডতে 1 ইঞ্চ মান ডিসটেন্সৰ পৰা চিলাইটো কৰি ল'ব লাগিব ওপৰৰ পৰা তললৈকে গাঁঠি দুটা মাৰি লৈ চিলাইটো কৰিব লাগিব আৰু হিখটো দুটা গাঁঠি মাৰি দিব লাগিব আৰু তলৰ ফালত 2 ইঞ্চ কাপোৰ বহাই লৈছিলো ফোল্ড কৰি চিলাবৰ কাৰণে আৰু এনেকৈ সৰুকৈ এটা ফোল্ড কৰি আকৌ এটা ফোল্ড কৰিব লাগিব এনেকৈ ফোল্ড কৰি গুটে স্কাৰ্ট পাৰ্টটোতে চিলাই কৰি ল'ব লাগিব দেখিব পাৰিছে মোৰ স্কাৰ্ট পাৰ্টটোৰ তলৰ সাইডটো চিলাই কৰি হৈ গল আৰু স্কাৰ্ট পাৰ্টৰ সাইডটো চিলাই কৰা হৈ গল 1 ইঞ্চ ডিসটেন্সত চিলাইটো কৰি ললো এতিয়া টপ পাৰ্টৰ লগত স্কাৰ্ট পাৰ্টটো জয়েন কৰিব লাগিব স্কাৰ্ট পাৰ্টৰ লাইনিং পাৰ্টটো আৰু মেইন পাৰ্ট দুইটাই জয়েন কৰিব লাগিব এতিয়া টপ পাৰ্টটো সিধাকৈ মেলি ল'ব লাগিব
আৰু স্কাৰ্ট পাৰ্টটোৰ মেইন পাৰ্টটো প্ৰথমতে ওলোটা কৰি ল'ব লাগিব আৰু টপ পাৰ্টটোৰ লগত ইকুৱেলকৈ মিলাই লৈ 1/2 ইঞ্চ মানত চিলাই এটা কৰি ল'ব লাগিব। আৰু প্ৰথমতে মই আলপিনৰ সহায়ত কাপোৰটো মিলাই ল'ম, তাৰ পিছত মেচিনত চিলাই কৰি দিম। দেখিব পাৰিছে মই টপ পাৰ্টটোৰ লগত স্কাৰ্ট পাৰ্টটো মিলাই লৈ আলপিন লগাই লৈছোঁ। আলপিন লগাই ল'লে সুবিধা হয় চিলাবলৈ আৰু কাপোৰটো মিলাই ল'বলৈ ভাল হয়। টপ পাৰ্টটো চিধা কৰি লৈ স্কাৰ্ট পাৰ্টটো ওলোটা কৰি লৈ 1/2 ইঞ্চ ডিষ্টেন্সত পৰা চিলাইটো কৰিব লাগিব ৰাউণ্ডকৈ। ফ্ৰণ্ট পাৰ্টটোত আলপিন লগাই হৈ গ'ল আৰু একেধৰণে বেক পাৰ্টটোতো আলপিন লগাই ল'ব লাগিব। কাপোৰটো ওলোটাই লৈ টপ পাৰ্টটোৰ লগত স্কাৰ্ট পাৰ্টটো মিলাই ল'ব লাগিব। টপ পাৰ্টটো চিধা কৰি লৈ স্কাৰ্ট পাৰ্টটো ওলোটা কৰি লৈ টপ পাৰ্টটোৰ লগত স্কাৰ্ট পাৰ্টটো মিলাই লৈ আলপিন লগাই ল'ব লাগিব। আৰু মেইন স্কাৰ্ট পাৰ্টটো ষ্টিচিং কৰি লোৱাৰ পাছত লাইনিং স্কাৰ্ট পাৰ্টটো ষ্টিচিং কৰি ল'ব লাগিব একেধৰণে। স্কাৰ্টৰ মেইন পাৰ্টটো প্ৰথমতে টপ পাৰ্টটোৰ লগত মিলাই ষ্টিচিং কৰি ল'ব লাগিব। পাছত স্কাৰ্টৰ মেইন পাৰ্টটোৰ ওপৰত লাইনিং স্কাৰ্ট পাৰ্টটো ওলোটা কৰি ৰাখি ষ্টিচিংটো কৰি ল'ব লাগিব। দেখিব পাৰিছে মোৰ টপ পাৰ্টটোৰ লগত স্কাৰ্টৰ পাৰ্ট দুটা চিলাই কৰি হৈ গ'ল। মেইন পাৰ্ট স্কাৰ্টৰ আৰু লাইনিং পাৰ্ট দুইটাই ষ্টিচিং কৰি হৈ গ'ল আৰু টপৰ সাইডটো চিলাই কৰি ল'লোঁ। আৰু দেখিব পাৰিছে টপ পাৰ্টটোৰ লগত স্কাৰ্ট পাৰ্টটো মিলাই লৈ মই 1/2 ইঞ্চ মান ডিষ্টেন্সত চিলাইটো কৰিছোঁ। এতিয়া ফ্ৰকৰ সাইডত বেল দুটা লগাই ল'ব লাগিব। দেখিব পাৰিছে মই বেল দুটা বনাই ল'লোঁ আৰু বেল বনোৱা ভিডিঅ' লিংকটো মই ডিছক্ৰিপশ্যন বক্সত দি দিম, কাৰণ ভিডিঅ'টো বেছি লং হৈ গৈছে সেইবাবে। বেলটো সোমাবলৈ মই অলপ গেপ ৰাখিছিলোঁ স্কাৰ্ট পাৰ্টটোৰ ওপৰত। এতিয়া বেলটো সোমোৱাই লৈ ভিতৰ ফালৰ পৰা ষ্টিচিংটো কৰি ল'ব লাগিব। সেম একেধৰণে ইটো সাইডতো বেলটো এটেচ কৰি ল'ব লাগিব। এতিয়া ডাবল বৌ বনাবলৈ লৈছোঁ ফ্ৰকত লগাবলৈ। বৌ ফেব্ৰিকটো মই ডাবল ফোল্ড কৰি ষ্টিচিং কৰি লৈছোঁ আৰু ভালদৰে প্ৰেছ কৰি ভাঁজটো ভালকৈ বহুৱাই ল'লোঁ। বৌৰ কাটিং ষ্টিচিং ভিডিঅ'টো শ্বৰ্ট ভিডিঅ'ত দিয়া আছে, তাৰ পৰা আপোনালোকে চাই ল'ব পাৰিব কেনেকৈ কাটিং আৰু ষ্টিচিং কৰা হয়। বৌটো 1/2 ইঞ্চ সাইজত ফোল্ড কৰি মাজ ভাগত ষ্টিচিংটো কৰি ল'ব লাগিব। পাছত দুইটা বৌ একেলগে মিলাই চিলাই কৰি ল'ব লাগিব। বৌ দুটা একেলগে চিলাই লৈ পাছত চিলাই থোৱা সৰু বেলটো ভালকৈ মেৰিয়াই লৈছোঁ টাইটকৈ, আৰু টাইটকৈ মেৰিয়াই লৈ বেলটোৰ পাছফালে চিলাই কৰি ল'ব লাগিব। টপ পাৰ্ট আৰু স্কাৰ্ট পাৰ্ট দুটা পাৰ্টৰ মাজ ভাগত বৌটো ষ্টিচ কৰিব লাগিব।
ফ্ৰকটোৰ ভিতৰৰ ফালৰ পৰা বৌটোৰ তলৰ ফালটো ষ্টিচ কৰিব লাগিব আৰু ভালকৈ ষ্টিচ কৰিব লাগিব টাইটকৈ আৰু ফ্ৰকটোৰ ভিতৰৰ ফালৰ পৰা ভালকৈ কেইটামান গাঁঠি মাৰি দিব লাগিব দেখিব পাৰি যে মোৰ ফ্ৰকটো বনাই কমপ্লিট হৈ গ'ল ফ্ৰকটো বনাই লৈ ভালকৈ প্ৰেছ কৰি ভাঁজকেইটা বহুৱাই ল'ব যেটো বক্স প্লেট ফ্ৰক হয় সেইবাবে ভালকৈ প্লেটখিনি বহুৱাব লাগিব প্ৰেছৰ সহায়ত আৰু ফ্ৰকৰ বেল বনোৱা ভিডিঅ' লিংকটো মই ডেসক্ৰিপচন বক্সত লিংকটো দি থম আপোনালোকৰ প্ৰয়োজন হ'লে ডেসক্ৰিপচন বক্সত গৈ ভিডিঅ'টো চাই ল'ব আৰু বৰ কাটিং মেজাৰমেন্টৰ ভিডিঅ'টো চাবলগীয়া হ'লে মই ডেসক্ৰিপচন বক্সত লিংকটো দি থম আপোনালোকে তাত ক্লিক কৰি চাই ল'ব পাৰে মই শৰ্ট ভিডিঅ'ত বৌ কেনেকৈ বনোৱা হয় দি থৈছো ফ্ৰকৰ ভিডিঅ'টো বেছি দীঘলীয়া হৈ গৈছে সেইবাবে ফ্ৰকৰ কিছুমান পাৰ্টছৰ মই বেলেগকৈ ভিডিঅ' বনাই ৰাখি থৈছো যাতে আপোনালোকৰ সুবিধা হয় আৰু সকলো কেইটা ভাগ আপোনালোকে বিচাৰি পায় ফ্ৰকটো কেনেকুৱা লাগিছে কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব আৰু যিসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সেই সকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লগতে থকা বেল বুটানটো ক্লিক কৰি ল'ব বাই বাই টেক কেয়াৰ